পরবর্তী খবর লৈ গুৱাহাটী ৰেল ষ্টেচনত বৃহৎ পৰিমাণৰ সুপাৰি জব্দ কৰা হৈছে। জিআৰপিয়ে জব্দ কৰিছে তিনিটাকৈ মালবাহী ডবা। ডিব্ৰুগড় গুৱাহাটী স্পেচিয়েল পাৰ্চেল ট্ৰেইনৰ পৰা তিনিটাকৈ ডবাত সুপাৰি জব্দ কৰা হৈছে। এই ডবাকেইটাৰ নম্বৰ হৈছে ER12845, CR08831 আৰু CR10826। ডিমাপুৰৰ পৰা এই সুপাৰিখিনি লৈ অনাৰ সন্দেহ কৰা হৈছে। ইয়াৰ পূৰ্বে দেখিবলৈ পোৱা গৈছিল কিছুদিন পূৰ্বে বৃহৎ পৰিমাণৰ অবৈধ সুপাৰি ৰেলৱে আৰক্ষীয়ে জব্দ কৰিছিল আৰু তাৰপিছত পুনৰ এইবাৰ এই বুজন পৰিমাণৰ সুপাৰিখিনি জব্দ কৰা হৈছে। আমি পোনপটীয়া সম্প্ৰচাৰত যাব বিচাৰিছোঁ আমাৰ সতীৰ্থ বিনয় কলিতাৰ ওচৰলৈ। বিনয়, ইতিমধ্যে দেখিবলৈ পোৱা গৈছে, আমি উল্লেখ কৰিছোঁ, কিছুদিন পূৰ্বে পুনৰ এইদৰে আৰক্ষীয়ে ৰেলৱে আৰক্ষীয়ে সুপাৰি জব্দ কৰিবলৈ সক্ষম হৈছিল বুজন পৰিমাণৰ আৰু তাৰপিছত পুনৰ এইবাৰ গুৱাহাটীৰ ৰেল ষ্টেচনত বৃহৎ পৰিমাণৰ সুপাৰি পুনৰবাৰ জব্দ কৰা হৈছে। হয় নিশ্চয়কৈ মিতু, এটা কথা ক'ব লাগিব যে যিখন স্পেচিয়েল ট্ৰেইন আচলতে ডিব্ৰুগড়ৰ পৰা যিখন ট্ৰেইন আহিছিলে সেই ট্ৰেইনখন মই ইতিমধ্যে দেখাইছোঁ, যিখন মালবাহী ট্ৰেইন আচলতে এই ট্ৰেইনখনত এই বগীসমূহ ইতিমধ্যে চিল কৰি দিয়া হৈছে। তিনিটাকৈ ডবা এই মুহূৰ্তত মই দেখুৱাইছোঁ, 08831 আৰু এই যিখন ডিমাপুৰটো নিউ দিল্লী ইয়াত লিখা আছে, আচলতে নিউ দিল্লীলৈ হয়তো এই চুপাৰি ভিতৰত হয়তো চুপাৰি থকাৰ সন্দেহ কৰিছে আৰক্ষীয়ে। এই মুহূৰ্তত সকলোখিনি ডবা আচলতে চিল কৰি দিয়া হৈছে, তিনিটাকৈ ডবা ইতিমধ্যে চিল কৰি দিয়া হৈছে আৰু ইয়াৰ পূৰ্বে কিছুদিন পূৰ্বে আচলতে ৰেলযোগে বৃহৎ পৰিমাণৰ চুপাৰি সৰবৰাহ হৈছিলে, কিন্তু এই মুহূৰ্তলৈকে গুৱাহাটীৰ ৰেল আৰক্ষী যি আছে, জিআৰপি যি আছে, সেই জিআৰপিৰ সন্মুখত এই মুহূৰ্তত 55টাকৈ বস্তা ইতিমধ্যে চুপাৰি ভৰ্তি বস্তা পৰি আছে আৰু সেই তাক কোনো ধৰণৰ গৰাকী এই মুহূৰ্তলৈকে ওলোৱা নাই, যাৰ বাবে আৰক্ষীয়ে ইতিমধ্যে গুৱাহাটী ৰেল আৰক্ষীয়ে ইতিমধ্যে ৰেল বিভাগলৈ ইতিমধ্যে পত্ৰ প্ৰেৰণ কৰিছে, কিয়নো যিহেতু ৰেলত সৰবৰাহ হৈছিলে গতিকে ৰেল বিভাগৰ ৰেলত আচলতে কোনে এইখিনি বুকিং কৰিছিলে, কোনে আনিছিলে, সেইবাবে এই মুহূৰ্তলৈকে যিহেতু গৰাকী পোৱা নাই সেয়েহে সেই ৰেলখনৰ সেই ৰেল বিভাগলৈ ইতিমধ্যে পত্ৰ প্ৰেৰণ কৰিছে ৰেল আৰক্ষীয়ে। কিন্তু এই মুহূৰ্তত সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে এখন ট্ৰেইন আমি দেখুৱাইছোঁ, এখন স্পেচিয়েল ট্ৰেইন আচলতে মালবাহী ট্ৰেইন আৰু এই ট্ৰেইনখন আহিছিলে ডিমাপুৰৰ পৰা। এই ইতিমধ্যে ইয়াত বৃহৎ পৰিমাণৰ চুপাৰি আছে বুলি আৰক্ষীয়ে সন্দেহ কৰিছে আৰু ইতিমধ্যে সেই তিনিটাকৈ ডবা চিল কৰি দিয়া হৈছে আৰু সেই চিল কৰি দিয়া ডবাকেইটাত এই মুহূৰ্তলৈকে আৰক্ষীৰ লোকসকল ইয়াত অহা নাই, তেওঁলোকে কিছু সময়ৰ পিছত ইয়ালৈ আহিব আৰু তেওঁলোকে ডবাসমূহ খুলিব আৰু ভিতৰত যিহেতু চুপাৰি থকাৰ কথা তেওঁলোকে সন্দেহ কৰিছে, গতিকে সেই বস্তাসমূহ তেওঁলোকে খুলিব আৰু খুলি হয়তো কোনগৰাকী আচলতে কোনে বুকিং কৰিছিলে সকলো তথ্য তেওঁলোকে বিচাৰিব। কিন্তু এই মুহূৰ্তলৈকে আৰক্ষীৰ হাতত কোনো তথ্য নাই যে এই যিখিনি ইয়াত চুপাৰি এই মুহূৰ্তত অনা হৈছে বা অনা বুলি তেওঁলোকে সন্দেহ কৰিছে সেই চুপাৰিখিনি আচলতে গৰাকী কোন, এই মুহূৰ্তলৈকে কোনো ধৰণৰ তথ্য আৰক্ষীৰ হাতত নাই। গতিকে আৰক্ষীয়ে কিছু সময় পিছত ইয়ালৈ আহিব, যি 5 নম্বৰ প্লেটফৰ্ম, মই কৈছোঁ যে গুৱাহাটী ৰেল ষ্টেচনৰ 5 নম্বৰ প্লেটফৰ্মত সেই ৰেলখন ৰখোৱা হৈছে আৰু সেই ৰেলখনৰ তিনিটাকৈ ডবা, মই কৈছোঁ যে তিনিটাকৈ ডবা ইতিমধ্যে চিল কৰি দিছে আৰক্ষীয়ে আৰু সেই ডবাকেইটাত আচলতে ভিতৰত যি চুপাৰি থকাৰ সন্দেহ কৰিছে, গতিকে সেই চুপাৰিখিনি হয়তো কিছু সময় পিছত ইয়াতে ৰেল আৰক্ষীৰ লোকসকল আহিব আৰু তেওঁলোকে সেই ডবাকেইটাত থকা বস্তাসমূহ তেওঁলোকে খুলিব আৰু তাৰপিছত সকলো তথ্য পোহৰলৈ আহিব, আচলতে কোনে কি কাৰণত আচলতে ক'লৈ সৰবৰাহ কৰি আছিলে সমগ্ৰ তথ্য আচলতে আৰক্ষীয়ে উলিয়াবলৈ চেষ্টা কৰিব। মিতুৰাণী, বিনয়, ইতিমধ্যে সন্দেহ কৰা হৈছে হয়তো এই চুপাৰিখিনি ডিমাপুৰৰ পৰা অনা হৈছিল, কিন্তু ক'লৈ লৈ যোৱাৰ উদ্দেশ্য কি আছিল আচলতে, সেই সন্দৰ্ভত কিবা তথ্য আহি পৰিছে নেকি? নহয়, নিশ্চয়কৈ আচলতে মই পূৰ্বে কৈছোঁ যে এতিয়ালৈকে গৰাকীবিহীন যিহেতু যি তিনিটাকৈ ডবা ইতিমধ্যে চিল কৰি দিয়া আছে তাত কোনো ধৰণৰ গৰাকী এই মুহূৰ্তলৈকে আৰক্ষীয়ে বিচাৰি পোৱা নাই, আচলতে কোনে কি উদ্দেশ্যে ক'লৈ লৈ গৈ আছিল কোনো তথ্য আৰক্ষীৰ হাতত নাই। কিন্তু কিছু সময় পিছত নিশা প্ৰায় পুৱতি নিশালৈকে আচলতে আৰক্ষীয়ে ইয়াত আছিলে আৰু আৰক্ষীয়ে তিনিটাকৈ ডবা ইতিমধ্যে চিল কৰি দিছে আৰু ইতিমধ্যে আমি ক'ব লাগিব যে এতিয়ালৈকে যিধৰণৰ গৰাকী আচলতে তেওঁলোকে বিচাৰি পোৱা নাই, গতিকে হয়তো কিছু সময় পিছতে ইয়াতে ৰেল আৰক্ষীৰ লোকসকল আহিব। মই ইতিমধ্যে আৰু এটা মই ডবা দেখুৱাইছোঁ, ইয়াত ডিমাপুৰটো নিউ দিল্লী লিখা আছে, ইয়াত নিউ দিল্লীলৈ হয়তো নিয়া কথা আছিলে চুপাৰিখিনি আৰু ইতিমধ্যে এই যিটো চিল কৰি দিয়া আছে, টেগ লগাই দিয়া হৈছে, ইয়াত সেই চিল কৰা ফলকখন ইয়াত লগাই থৈ গৈছে আৰক্ষীয়ে আৰু এই মুহূৰ্তত মই দেখুৱাইছোঁ ইয়াৰ সমগ্ৰ পৰিৱেশ দেখুৱাইছোঁ আৰু ৰেলখন মই দেখুৱাইছোঁ আৰু এই ৰেলখনৰ তিনিটাকৈ ডবা, মই আৰু এটা যদি সম্ভৱ হয় মই আৰু কেমেৰাপাৰ্চন আইনোলক মই ওচৰলৈ গৈ মই দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে এইটো এটা ডবা ইতিমধ্যে চিল কৰি দিয়া হৈছে, ডিমাপুৰটো নিউ দিল্লী ইয়াতো লিখা আছে, গতিকে হয়তো নিউ দিল্লীলৈ নিয়া কথা আছিলে চুপাৰিখিনি, কিন্তু এই মুহূৰ্তলৈকে যিহেতু গৰাকী পোৱা নাই, গতিকে যিহেতু ডবাকেইটা চিল কৰি থোৱা হৈছে কিছু সময়ৰ পিছত ইয়াত আৰক্ষীৰ লোকসকল আহিব, তেওঁলোকে সকলোখিনি দিশ তন্নতন্নকৈ পৰীক্ষা কৰিব আৰু
এই মুহূর্তত সকলোতকৈ গুরুত্বপূর্ণ কথাটো হল যে গুৱাহাটী মহানগরী আসলে আজি কিছুদিন পূর্বে আরক্ষীয় 22খনক সুপারি ভর্তি ট্রাক জব্দ করেছিল, তার পিছতে বিপাঙত পড়েছিল, আরক্ষীর লোকসকল কোনো ধরনের গরাকী উলিয়া নাছিলে, আর তার পিছত ইতিমধ্যে যে দুষ্টচক্র আছে দুষ্টচক্র আসলে বিভিন্ন পন্থা হাতত লৈছে, রেলযোগে সরবরাহ করবলে লৈছে সুপারি, আর সেই সুপারি বার্মিজ সুপারি বলে ইতিমধ্যে আমি জানিব পাৰিছোঁ। গতিকে সেই সুপারিখিনিক লৈ ইতিমধ্যে বিভিন্ন প্রশ্ন উদয় হৈছে যে কিছুদিন পূর্বে রেল আরক্ষীয় বৃহৎ পরিমাণের সুপারি জব্দ করেছে, 55টাকৈ বস্তা ইতিমধ্যে জব্দ করেছে, কিন্তু এতিয়ালৈকে কোনো ধরনের গরাকী সেয়া উলিয়া নাই, আর সেই বস্তাকিটা এই মুহূর্তে জিআরপি থানার সম্মুখতে পড়ি আছে। আর ঠিক সেই সময়তে যাকালি নিশা আসলতে এই ট্রেনখন আহিছিল ডিব্রুগড়ের পৰা, আর এই ডিমাপুরত যিখিনি সুপারি লোড হওয়া বলে আমি জানিব পাৰিছোঁ, সেই সুপারিখানি এই মুহূর্তে এই তিনিটাকৈ ডবাত রখা হয়েছে, এতিয়ালৈকে কোনো গরাকী উলিয়া নাই। হয় অভিনয়, এই মুহূর্তে আপনার ধন্যবাদ জানাইছো। আর নিশ্চিতভাবে আরক্ষী অহার পিছত সকলখিন স্পষ্ট হয়ে পড়ব কোরপা অনা হয়েছিল এই সুপারিখিন বা কলই আসলে সরবরাহর লওয়া হয়েছিল, লো যার উদ্দেশ্য কি আছিল সরবরাহকারীর এই সন্দর্ভত বর্তমান পর্যন্ত কোনো ধরনের তথ্য পাওয়া হওয়া নাই। কিন্তু এক গুরুত্বপূর্ণ কথা যে ইয়ার কিছুদিন পূর্বেও গুয়াহাটী মহানগরীত জব্দ করা হয়েছিল বুজন পরিমাণের সুপারি, আর এবার পুনের ট্রাকত নহয় ট্রাকর পরিবর্তে এবার রেলত এইদরে জব্দ করা হয়েছে বুজন পরিমাণের সুপারি। ইতিমধ্যে এই তিনটা ডবা, যে তিনটা ডবাত সুপারি লই অনা হয়েছে সেই ডবাকিটা হয়েছে ইআর 12845, সিআর 0831 আর আনটো হয়েছে সিআর 10826। এই তিনটাক ডবা, এই তিনটা ডবাতে অনা হয়েছে বুজন পরিমাণের সুপারি, আর বর্তমান সিল করা হয়েছে ডবা তিনটা।